জ্বলিছে। অসম মেঘালয় সীমান্তত এতিয়া কেৱল জ্বলিছে। এক মাহে শান্ত হোৱা নাই পশ্চিম কাৰ্বি আংলঙৰ অগ্নিগৰ্ভা পৰিৱেশ। জ্বলাইছে ঘৰ, জ্বলাইছে শ্ৰমিকৰ কেম্প। ডিফুত CEM তুলিৰাম ৰংহাঙৰ চলিছে আলোচনা। পশ্চিম কাৰ্বি আংলঙত জ্বলিছে ঘৰ। হয়, বিগত এমাহে অগ্নিগৰ্ভা হৈ থকা পশ্চিম কাৰ্বি আংলং জিলাৰ পৰিৱেশ এয়া। কেতিয়াবা খাচী দুৰ্বৃত্তই আক্ৰমণ কৰিছে গঞা ৰাইজক, আন কেতিয়াবা এনেদৰেই আন্ধাৰৰ সুযোগত জাকে জাকে খাচী দুৰ্বৃত্ত অসমত আহি জ্বলাই গৈছে পাহাৰীয়া ৰাইজৰ ঘৰ। যোৱাকালি ৰাতি 6 বাজি আৰু 7 বাজি ভিতৰত কোনো কাৰ্বি আংলং আৰু মেখলায়া কিবা কাইয়া লগা সেইটো মানে তাৰ মিডিল কিবা কোনোবা আহিখিনি জুইত মানে ঘৰত জ্বলাইছে। আমিও কম নাপায়, আমিও খেতি কৰা মানুহ, খেতি কৰাৰে কৈছিলোঁ। তাৰ ঘৰ মালিকো লোককে কাম কৰি আছে, কৈ আছে ঘৰ মানুহো নাই, মানে ৰাতিপুৱাৰ পৰা কৈখিনি জুই চুই একো নাই, জ্বলাই নাই, হ'লে তথাপি আমিও নাজানো কোনোবা আহিখিনি এই কাৰ্বি আৰু খাচীয়া কাইয়া লোকৰ ভিতৰতে কোনোবা জুইটো ঘৰ জ্বলাই দিছে। 1 ঘণ্টামান আগত MLA গৈছিলে, তাৰপিছত এতিয়া বেছি হোৱা নাই, মানে 10 মিনিট আগতো এনেকুৱা হৈছিলে। তো এতিয়াতো মানে এইফালে 10-20 জনমান আছিলে, 15 জনমানটো ওলালে, এজন আছে আৰু, এজনটো পালোঁ আমি কেম্পতে। ইহঁতে কি কাৰণে আহে গম নাপাওঁ ছাৰ, সি ফোনত যেতিয়াও আহে না ফোনত কথা পাতি থাকে ছাৰ। মানে যিবিলাক ঘটনা ঘটি আছে সেইবিলাক ইনফৰ্ম মাৰি দিলে এনেকুৱা হ'ব পাৰে ছাৰ, নহ'লেতো দুজনে আহিব, যদি ৰুখালে ৰুখিব, এতিয়াতো ৰুখাৰ আগতে সি পলাই গৈ। বিগত এমাহে পশ্চিম কাৰ্বি আংলং জিলাৰ মকৈলুং, নিমকেং গাঁও, চেমেনথু, তপত শ্ৰীলাংছ, তদলাংছ, আমি খাইৰেং গাঁৱত খাচী দুৰ্বৃত্তই সন্ত্ৰাস চলাই গৈছে। ইণ্টাৰষ্টেটৰ বৰ্ডাৰৰ মেঘালয় আৰু নাগালেণ্ড সেই সমস্যাবিলাকৰ যিটো আমাৰ বৰ্ডাৰ সমস্যা, সেই সমস্যাবিলাক সমাধান কৰাৰ স্বাৰ্থত আমি এটা কমিটি গঠন কৰা হৈছে। সীমাবন্ধটো আগৰ চৰকাৰে যিটো বান্ধি আছে সেইটো মতে হ'ব, ফেল কৰিছোঁ বোলে বুট চাইটো, ইয়াতে যে মাছ সংঘাতটো নহয়, শান্তিৰে আমি থাকিবৰ কাৰণে আমি চেষ্টা কৰিব লাগে। একেলগে আছোঁ ইমান দিনৰ পৰা, আমি একেলগে আছোঁ, এতিয়া আমি একেলগে থাকিম, একেলগে খাম, একেলগে আমি কাম কৰিম, সেইটো আমি আহ্বান কৰোঁ। সিহঁতৰ মাটিতো আমি এজেঞ্চি আমি কৰা নাই, আমাৰ মাটিও এজেঞ্চি আমি এৰিয়ে নিদিওঁ, যি আছে আমি একেলগে আমি থাকিম, একেলগে আমি কৰিম, একেলগে আমি মিলাপ্ৰীতি আমি থাকিম, সেইটোৱে আহ্বান আমি কৰি আছোঁ। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আলোচনাও কেইবাবাৰো হৈছে, কিন্তু সমাধান এতিয়ালৈ নাই, বৰঞ্চ ভয়াৱহহে হ'বলৈ ধৰিছে পৰিৱেশ। কিয়নো বিধায়ক ৰূপসিং তেৰণ পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ পাছতে 20-30 জনীয়া খাচী দুৰ্বৃত্তই প্ৰৱেশ কৰি পৰিস্থিতি উত্তপ্ত কৰিবলৈ লৈছিল, আৰু তেতিয়াই ৰাইজে খেদিলে দলটিক। মুঠৰ ওপৰত সীমান্তত এতিয়া যুদ্ধ সদৃশ পৰিৱেশ। উল্লেখযোগ্য যে শেহতীয়াকৈ পশ্চিম কাৰ্বি আংলঙতে খাচী দুৰ্বৃত্তৰ আক্ৰমণত আহত হ'বলগীয়া হৈছিল 2গৰাকীকৈ লোক। অসম মেঘালয় সীমান্তৰ পৰা জ্যোতিপ্ৰসাদ হাজৰিকাৰ গ্ৰাউণ্ড জিৰোৰ ৰিপৰ্ট, টাইম 8।